মুখ্যমন্ত্রীর গৃহ সমষ্টিত বয়স ফাঁকিরে হয়েছিল নাকি নিযুক্তি? লুরিন জ্যোতি গগৈর অভিযোগ কিমান সঁচা? চৰজমিন তদন্ত অব্যাহত প্রতিদিন টাইমর, নাম অজিত দাস। অভিযোগ অনুসৰি 56 বছর বয়সত অনিয়মেৰে নিযুক্তি লাভ কৰিছে অজিত দাসে। এই বর্ষৰ জুন মাহৰ পৰা তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চতুর্থ বর্গৰ কর্মচাৰী হিচাপে কর্মরত অজিত দাস। মই তেজপুৰ মেডিকেল কলেজ কলমেজ এতিয়া জুনত কৰা হৈছে, যেতিয়া যিটো সরকারিভাবে যেটো কৰা হয় হিচাপত কৰা হৈছে। কোনো রাজনৈতিক প্রভাব খটুৱাই হেনো চাকৰি লোৱা নাই অজিত দাসে, কারণ তেওঁৰ কোনো রাজনৈতিক দলৰ সদস্য পদো নাই। কেতিয়াবা মাত্র সভায় সমিতিয়ে যোৱা কর্মীহে হেনো এখেত। এইটো সম্পূর্ণ মিছা কথা কৈছে যোনে কৈছে। মই রাজনীতিতে কোনো সক্রিয় মই আনকি সদস্য পদত কতো নাই, বুথ কমিটি হোক মণ্ডল কমিটি হোক কোনো জায়গাত মই নাই। মই জালুকবাৰী সমষ্টিৰ লড়া হয় কিন্তু সেই বুলি মোক খাপাইছে এইটোতো সাংঘাতিক ভুল কথা, কোনে কৈছে মই নাজানিম। মানে এনেই আছো আৰু জালুকবাৰী সমষ্টিৰ, মই কোনো হেৰিত জড়িত নহয়, হেৰি নহয়, সদস্য পদেই নাই মোৰ কতো, কৰ্মী এজন। মিটিং চিটিং কেতিয়াবা যাওঁ এনেকুৱা আৰু। কোনো অভিযোগেই শুনিব নোখোজা অজিত দাসে পিছে বয়সৰ প্ৰমাণ পত্ৰহে দেখুৱাব নোখোজিলে সাংবাদিকক। তেখেতে হেনো প্ৰমাণ পত্ৰ প্ৰদৰ্শন কৰিব নিৰ্দিষ্ট চৰ্তত। অৱশ্যে 1985 চনত জন্ম বুলি দাবী কৰিলে অজিত দাসে। সেইটো প্ৰমাণ মই যেতিয়া দেখাব লাগে দেখাম, তেওঁলোকে কৈছে আমি শুনিছোঁ কংগ্ৰেছৰ দিনতে হওক, এ জি পিৰ দিনতে হওক, বিজেপিৰ দিনতে হওক, বা এতিয়া 26,000 এই 87,000 চহৰত যি হয় গোটেইবিলাকক মাতা হ'ব, তেতিয়া আমি যাম, মই প্ৰমাণ দেখাম। মই 85 ভোটাৰ তালিকাৰ তথ্যসহ অভিযোগ উত্থাপন কৰিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈয়ে। কিন্তু অভিযোগ উত্থাপন হোৱা প্ৰাৰ্থীকেইজনেহে অভিযোগ খণ্ডন কৰি যথাযথ তথ্য প্ৰদান কৰিব পৰা নাই। কিন্তু বিধানসভাত এজনৰ নাম ওলালেই CBI তদন্ত দিম বুলি ক'লেও এই সন্দৰ্ভত এতিয়ালৈকে মাতেই মতা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।